এই শেষ মুহূর্তত এটা কথা অসমৰ জনগণক জনাই দিওঁ যে অসমৰ চাৰিত্ৰিক জনগণৰ সমৰ্থন লাগিব। ইতিমধ্যে আমালৈ প্ৰায় হাজাৰ হাজাৰ লোকে এটা বাৰ্তা পঠাইছে যে এই যি 11 জুলাই পৰ্যন্ত শেষ এই খচৰাখনৰ ক্ষেত্ৰত আপত্তি জনোৱাৰ সময়সীমা আছে আৰু এই 11 জুলাই পূৰ্বে লাখতকৈ অধিক লোকে আমি একত্ৰিত হৈ পেলাই সদৌ অসম সংখ্যালঘু ছাত্ৰ সন্থা খিলঞ্জীয়াই একত্ৰীকৰণ হৈ পেলাই আমি অভিযোগনামা দাখিল কৰিম আৰু যদি আমাৰ অভিযোগনামাও আওকাণ কৰে তেতিয়াহ'লে আমচু খিলঞ্জীয়াৰ স্পষ্ট মত আমি উচ্চ ন্যায়ালয় সকলোৱে দ্বাৰস্থ হৈ পেলাই সুপ্ৰিম কোৰ্টৰ দ্বাৰস্থ হৈ পেলাই হ'লেও কিন্তু এই যিখন খচৰা নহয় খিচিৰিৰ নিচিনাকৈ খচৰা বনাইছে এই কিন্তু খচৰাখন কিন্তু ফালিচি যে ব্ৰহ্মপুত্ৰত উটুৱাই দিম সেই কথাটো কিন্তু স্পষ্ট যে বৰ্তমান সময়ত অসমত থকা সংখ্যালঘু খিলঞ্জীয়াসকলক ৰাজনৈতিকভাৱে হত্যা কৰা ষড়যন্ত্ৰ ৰচিছে আৰু এই ষড়যন্ত্ৰত আমি গৰিয়ামৰীয়া দেখি জ্বলা চৈয়দসকল সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ গৈছোঁ। অসম চৰকাৰে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বাৰম্বাৰ কৈছিল যে অসমত থকা সংখ্যালঘু খিলঞ্জীয়াসকলৰ কাৰণে আমি সুকীয়াকৈ জৰীপ কৰি তেখেতসকলক ৰাজনৈতিক মানে সুৰক্ষা প্ৰদান কৰিম। কিন্তু দেখা গ'ল তেখেতসকলে সম্পূৰ্ণৰূপে আমাক ষড়যন্ত্ৰ কৰি আমাক হত্যা কৰাৰ যি ষড়যন্ত্ৰ ৰচিছে আমি তাক ধিক্কাৰ দিছোঁ আৰু ইয়াৰ পৰা আমি ক'ব বিচাৰোঁ যে ইয়াৰ কাৰণে আমি প্ৰয়োজন হ'লে সুপ্ৰিম কোৰ্টলৈ যাম আৰু আমি চেলেঞ্জ কৰিম। যি সময়ত খিলঞ্জীয়াৰ কথা কৈ আজি খিলঞ্জীয়াৰ বিপক্ষে তেওঁলোক খচৰা প্ৰস্তুত কৰিছে তেনেক্ষেত্ৰত আমি দেখা পাইছোঁ বিভিন্ন অসমৰ বিভিন্ন ৰাইজে কিন্তু সুখী নহয়। কোনোবাই চৰকাৰৰ লগত মিতিৰালি কৰা কোনোবাই এটা দল সংগঠনে হয়তো তেখেতসকলক মিতিৰালি কৰি এই খচৰাক সমৰ্থন কৰিছে কিন্তু আমি কেতিয়াও ইয়াক সমৰ্থন কৰা নাই যিহেতু ইয়াত খিলঞ্জীয়া অসমৰ খিলঞ্জীয়াৰ ভৱিষ্যত অন্ধকাৰ হৈছে। ইয়াত দেখা গৈছে বহিৰাগত কম বেছি বহিৰাগত মানুহৰে ইয়াত লাভৱান হৈছে গতিকে ইয়াত খিলঞ্জীয়াৰ কোনো কাৰণে স্বাৰ্থ হোৱা নাই স্বাৰ্থত মানে আঘাত আনিছে। গতিকে এটা কথা স্পষ্ট যে বৰ্তমান অসম চৰকাৰখনে যি সময়ত আমি গম পাইছোঁ 2026তে এই খচৰা প্ৰস্তুত কৰাৰ এটা ব্লু প্ৰিণ্ট তৈয়াৰ কৰা হৈছিল কিন্তু তৎক্ষণাত যে 2-3 বছৰ আগতেই হঠাৎ 2026 চনৰ ৰণনীতি অসমৰ পৰা তৈয়াৰ কৰাৰ যে চেষ্টা কৰিছে ইয়াত সম্পূৰ্ণৰূপে অসমৰ বিজেপি চৰকাৰ লগতে বিজেপি চৰকাৰ RSSৰ ইয়াৰ সম্পূৰ্ণ ইয়াত হাত আছে আৰু 3 বছৰ আগত এই নতুনকৈ খচৰা প্ৰস্তুত কৰাৰ পিছত নিশ্চয় ইয়াত অসমত থকা সংখ্যালঘু লগতে খিলঞ্জীয়া মানুহক নিষেধ কৰাৰ এই ষড়যন্ত্ৰ গতিকে সকীয়াই দিলোঁ। যদি এই খচৰা যদি আকৌ পুনৰ বিবেচনা কৰিবলৈ আমি আহ্বান জনাইছোঁ যদি পুনৰ বিবেচনা নকৰে তেতিয়াহ'লে আমি উপায় নাই আমাৰ আইনৰ প্ৰতি বিশ্বাস আছে আস্থা আছে গতিকে আমি সম্পূৰ্ণৰূপে আমি সুপ্ৰিম কোৰ্টলৈ যোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ।